বটদবা আৰক্ষীৰ পানীৰ মাজত অভিযান চলাই গ্ৰেপ্তাৰ কৰে ড্ৰাগছ মাফিয়া শহীদ বুৰাক। আৰন মিশ্ৰৰ বদলি পিছতো নগাঁৱত অব্যাহত আছে আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। বটদবাত কুখ্যাত ড্ৰাগছ মাফিয়া শহীদ বুৰা ওৰফে শহীদ আলী গ্ৰেপ্তাৰ। গোপন সূত্ৰত কম খেদি বটদবা আৰক্ষী এটি দলে ধনিয়া ভেটি পোৱালী হাজি বজাৰৰ নিচেই কাষতে থকা নিজাৰ ঘৰৰ পৰা নিশা আটক কৰে কুখ্যাত ড্ৰাগছ মাফিয়া শহীদ বুৰাক। আৰক্ষীয়ে শহীদ আলীৰ লগতে পত্নী ফিজুৰা বেগম আৰু আন এজন ড্ৰাগছ সৰবৰাহকাৰী মোছাৰফ আলম ধনিয়া ভেটি নিজৰ বাসগৃহৰ পৰা আটক কৰিবলৈ সক্ষম হয়। দেওবাৰে সন্ধিয়া এটি বিশেষ সূত্ৰৰ গোপন খবৰৰ ভিত্তিত ধনিয়া ভেটি পোৱালী হাজি বজাৰত থকা তেওঁৰ বাসগৃহত আৰক্ষী প্ৰৱেশ কৰাৰ পিছত পত্নী ফিজুৰা বেগম আৰু তেওঁৰ ঘনিষ্ঠ সহযোগী ড্ৰাগছ সৰবৰাহকাৰী মোছাৰফ আলমে আৰক্ষীক অভিযানত ব্যৰ্থ কৰিবলৈ পানে মৰাৰ চেষ্টা চলাই অসামৰিক পোছাকত থকা আৰক্ষীজনক আক্ৰমণ কৰিছিল। আধাৰ অধিক ফণীভূতৰ হোৱাৰ সুযোগ গ্ৰহণ কৰি এটা ডাঙৰ পুখুৰীত জাপ দি নিজৰ ঘৰৰ পিছফালে পলাই যোৱাৰ চেষ্টা ড্ৰাগছ মাফিয়া শ্বহীদে কৰিছিল। আৰক্ষীয়ে পুখুৰী চাৰিওফালে ঘেৰাও কৰি শ্বহীদৰ পানীৰ মাজৰ পৰা গৈ আটক কৰে। বিগত সময়ত নগাঁও তথা বটদবা আৰক্ষীৰ মোষ্ট ৱান্টেড অপৰাধী হিচাপে পলাই ফুৰিছিল এইজন শ্বহীদ বুৰাই। দীৰ্ঘকালীন সময়ত শ্বহীদ বুৰাই বটদবা বৃহত্তম সংখ্যালঘু বসতি প্ৰধান অঞ্চলত ড্ৰাগছ সাম্ৰাজ্য চলাই আহিছিল। বটদবা অঞ্চলৰ ড্ৰাগছ বেপাৰী শ্বহীদুল্লাহ ইছলাম নামৰ ব্যক্তিজনক বিভিন্ন কেছৰ সংক্ৰান্তত ড্ৰাগছৰ সৰবৰাহ কৰা বুলি আমি জানিব পাৰি তেওঁ আমি ধৰা পেলাবৰ কাৰণে হাতেলৈতে ধৰা পেলাবৰ কাৰণে বিভিন্ন ধৰণৰ আমি চ'ৰ্চ যদিও আমি নিয়োগ কৰিছিলোঁ আমি সফলতা লাভ কৰিব পৰা নাছিলোঁ কাৰণ তেওঁ কেতিয়াবা আহে বস্তুবিলাক ইয়াতে থয় বেলেগক দি দিয়ে এনেকুৱাকৈ পলাতক অৱস্থাত থাকে। আজি আমাৰ এটা গোপন সূত্ৰ কম খেদি তেওঁ এনেকৈ এখন ছুইফ্ট ডিজায়াৰ গাড়ীত বস্তুখিনি দিয়াৰ কথা সংবাদ পাই আমি ততালিকে তালৈ যাওঁ। মোৰ পি এছ ষ্টাফ প্ৰস্তুতি হৈ তাৰপিছত তাত গৈ দেখোঁ যে তেওঁ ঠিক এনেকৈ দিয়া সময়তে হাতলৈকে আমি ধৰা পেলাবলৈ সক্ষম হওঁ। তথাপিও তেওঁ গা এৰা দি পিনে পুখুৰীত গৈ পিনে জঁপিয়াই দিয়ে। আমি পুখুৰী চাৰিওফালে বেৰা দি ধৰোঁ। বেৰা দি ধৰাৰ পাছত আমি তেওঁক অৱশেষত ধৰিবলৈ সক্ষম হওঁ। এনেকুৱা অৱস্থাতে তেওঁক আকৌ মুক্ত কৰিবৰ কাৰণে তেওঁ ঘৈণীয়েক ফিৰোজা বেগম আৰু তেওঁ ভতিজাক মোছাৰফ আলীয়ে আহি পিনে আমাৰ আধান পোছাকত থকা পুলিচ বিষয়া আৰক্ষী কনষ্টেবলক আক্ৰমণ কৰি তেওঁক বচাবলৈ চেষ্টা কৰে। এনে অৱস্থাতে আমাৰ অন্যান্য আৰক্ষী লোকসকল যিসকল তেওঁলোকৰ ওচৰে পাঁজৰে আছিলে তেওঁলোকে আহিলে আহি পিনে আমি হাতে হাতে ধৰি পিনি তেওঁক আমি থানালৈ আনো আৰু আইনীগত ব্যৱস্থা লোৱাৰ বাবে আমি এতিয়া যত্নৱান হওঁ। প্ৰতদ্বাৰ পৰা ৰাকেশ পনিক, আসাম এক্সপ্ৰেছ 24।